bias. Absurd. Itu lagi tiade. Nopo. Bapre. Ya tu kude mulai 5000 hoi gol koi. Salah. Ya kadi dom esati dibo lagi. Hello, Baba. Ei nobor khude mule 5000 hoi gol koi. Ta kadi lok pale susura dhori lo ahibi sun. Abode. Ki hol deuta? Ta susura ena kotha koisa. Tumak kio lage? Tumi ebur kothat mon ni diba. Oha kunat mon dia. Pohat kene koi mon dim deuta? Kolejot sokole tumak lor prashna kore. Je ko kam bon nokora koi kene koi iman pukhut chuliba pare. Moi nokole sokole jane je tumi ejon kabuli. Kidina mur logor pompir re thakok. Kudor paisa bisai kio iman marhor korisila. Misha kotha, ebur tumak kune koise? Kune koise? Tumar beya na lagil ne? Hihotor nisina dukhiya manuhok biporot sohayor namot dhon luti boloi? Besiri ekdina pompla pe koribo noarile. Tat mur ki dukh? Mur ki dukh? Sob tumar karone hoise deuta, sob tumar karone hoise. Ketiyaba ebur lasor upor hat khari bole, moi ekhon ghore gusi jam. Ho, gusi jam. Salah nomor aku kut pam. Yak salah. Eh bapak puja kau apa? Hanti yang mungkin bom lah. Zodiak kau tahu lah. Tuai. Kisno kisno. Pitai, to hatolo jabolo ulaiso neki? Parile to rimahator ghot mate khaloga hebisun, tai kio college jua nai? Kuna paisu, tai ma khenu bule Noriyat pori ase, to bola gome puwa nai. Nai, na pao no hoy? Bohut dangor bemar hoise, cancer hoise bule. Bohut toka lage doctor e koise. Oh, etu tu bohut dangor kotha? Amar nisina manuh kene koi bhal koribo? Oh, ene koi hole dekhun tai kailo form fill up koribo noribo. Kik Beri ya holi sih. Tamu kan mulut dorap. Wali gua mana bal payne ne payne. Oh, apa nih? Oh, moy. Tuh kayak bisa dia silu. Bosa kot, bosa. Bosa kot. Bosa, bosa nai. Moy, mati kon besi ya. Tuh malu ke bosa lu hamaim dia. Eh, kebun apa? Woi, tek bare toy kiban hoy kiba ta koy polai gusi jao. Tar bisot manhu nai kia hoy jao. Poisa de. Heri, heri mane? Ei sala. Ei tu dekhun moribo etia. Halbasilu deh, tamu kau tuh di mod ha, hal jaga kamu kuil ya.
দিছো দেউতা একে থাপৰে নাকে মুখে তে জুলিয়াই দিছো তাই কেতিয়ালৈ দিব তো কলিনে নাই আকো উদে মুলে যে 5000 হলগে কলু তার হাতত হেনো পয়সা নাই মাটি বাড়ি বিক্রি কৰিহে পয়সা দিব কি মাটি বাড়ি বিকিব পাইলে ধান্দা কৰিবিছোন আমি লম দেউতা টকাই পেট নভৰিল ন তোমালোকৰ এবাৰ আকো মাটি চকু পৰিল দেউতা কিবা এটা কথা পাতি থাকিলে এজনী আকো কোপা টপকি পৰে বাদে কেবু কথা ৰ এই ৰসু ৰ এই ৰামৰ খুদৰ পইচাটো কথা কি হলো তোমালোকক কৈ কৈ মানে ভাগৰি পৰিছো বৰ অসহ্য লাগিছে অ তুমি কোনা কৈ থাকিব দিছে সুয়া দেউতা ধন টকা পইচা মাটি বাৰি এইবোৰ লোক বাদ দিয়া সকলোৰে লগত মিলি মানুহ হিচাপে জীয়াই থাকিবলৈ শিকা তুমি জানা মাজুলী এটুকুৰা মাটি কিমান মূল্য না জানো আৰু জনাৰ দৰকাৰ নাই কিন্তু মনত ৰাখিবা দেউতা ধন টকা পইচাই সকলো নহয় মানুহ মৰিলে বিঘাই বিঘাই মাটি নালাগে মাত্ৰ নিজৰ সতো জোখাৰে মাটি লাগে তই ভিতৰলৈ যা এইবোৰ উপন্যাসৰ ডাইলগ কলেজত দিবি পুৰস্কাৰ পাবি ইয়াত নহয় তহঁতে তা পালিহি ভালে কুশলে ফৰ্ম ফিলাপ হ'লনে হ'ল হ'ল কিন্তু ৰিমাজনীলেহে বেয়া লাগিছে তাই হেনো পথাৰত কাম কৰিহে আমাৰ ধাৰকিটা মাৰিব হেই নালাগে নকলি কিয় কলো কিন্তু আমিওচোন দুখীয়া মানুহ সিহঁতৰ বিপদত আমি সহায় নকৰিলে আমাৰ বিপদত কোনে সহায় কৰিব পিতাই মাজনী বুকুখন জ্বলা পোৰা কৰি আছে গেছ নেকি তই আলু এটা পুৰি ভাত কেইটামান দেগৈ যা অঁ হ'ব দে তই আধা ঘণ্টা ৰ অঁ হেল্ল' বাবা এই সি দিলেনে অঁ অঁ এই ৰচোন তাই এই মানুহক ইমান তেজ ওলোৱাকে নামাৰিবিচোন অঁ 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 তই অকণ সোনকালে আছোন মোৰ গাটো ইমান ভাল লগা নাইচোন কাঢ়িছে দেউতাই দেউতা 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 তুমি কাহিছা যে ইমান কি হৈছে নাজানো দেউতা অ দেউতা কি হৈছে তোমাৰ কিয় তেজ ওলাইছে দেউতা বাবাক ফোন কৰ হেল্ল' অ দাদা দেউতাৰ কিবা এটা হৈছে মুখেদি তেজ ওলাইছে তই সোনকালে আহচোন সোনকালে মই দেউতাক হস্পিটেললৈ লৈ যাওঁ ঐ ভণ্টি এই তোৰ লগৰ ৰিমামাকে ভাল পাইছেনে নাই পাইছে বুলি শুনিছোঁ কিবা দুখীয়া সহায় কৰা এন জি অ' এটাই খৰচ বহন কৰিছে বোলে হওক দে এন জি অ' চেন জি অ'বোৰ আৰু হওক তেতিয়াহে দুখীয়া মানুহবোৰক বহুত সহায় হ'ব তাকেহে দিনটো কাম কৰি ৰাতিৰ ভাত সাঁজ গোটাওঁহে বাপু পিতাই পিতাই কি হৈছে মোবাইলটো ল 108 লৈ ফোন কৰ অঁ কৰিছোঁ কৰিছোঁ হেল্ল' 108 অঁ দেউতা তোমাৰ লাঞ্চ বেয়া হৈছিল আৰু সেইকাৰণে চিকিৎসাৰ নামত সকলো বিক্ৰী কৰিব লগা হ'ল কিন্তু মানুহে বাবা কি কৰিলে সি একো যা যোগাৰ নকৰিলে নেকি মানুহে সি দাদা দাদা তোক কালিৰ পৰা বিচাৰি আছো ক'ত আছিলি
আৰু এতিয়া ইয়াত এনেকৈ বহি আছো যে ইফালে দেউতাক টেষ্ট লাগে দে আকৌ মই কৰ পৰা দিম দেউতাৰ এ পজিটিভ তোৰো এ পজিটিভ তই দিব পাৰিবি ডক্টৰে কৈছে সিৰিয়াছ বুলে বল বল সোনকালে বল জি কৰি থাক তই মই মনিক বিয়া পাতিলোঁ আৰু মই নতুনকৈ ফ্লেট এটা ল'ম চাওঁ চাওঁ আঁতৰ মাজনী এইবিলাক মোৰ কৰ্মৰ ফলত মোৰ ল'ৰাই মোক এৰিলে দুখীয়াৰ টকা পইচা ধন সম্পত্তি আত্মসাত কৰি আজি মোৰ নিজৰে পইচা পাই নোহোৱা হ'ল হে ভগৱান তুমি মোক ক্ষমা কৰা মই দুখীয়াক বহুত অন্যায় কৰিলোঁ প্ৰভু সেইকাৰণে কয় মানুহে যি কাম কৰে তাৰ ফলেই জীৱনতে পায় অ তহঁত দুটা ইয়াতে বহি আছ অ পিতাই আমি ইয়াতে বহি আছো মই অলপ ভাল পাইছো নাপাবি কিয় আমি দুখীয়াক সহায় কৰিছো আমাকো দুখীয়াই সহায় কৰিছে গোটেই গাঁৱৰ ৰাইজৰ সহায়ত তই বাচি আহিছ অঁ পিতাই তোৰ যিটো বেমাৰ ডক্তৰে কৈছিল 10 লাখ টকা লাগিব গাঁৱৰ ৰাইজে কোনোবাই ধান বেচি কোনোবাই মাহ বেচি তোক ভাল কৰি আনিছে অ বোপা এই গাঁৱৰ ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকৰ এই সহায় কেতিয়াও মই ঋণ পৰিশোধ কৰিব নোৱাৰিম মাজনী বোপা তহঁতে পাৰ যদি 3 আধামান কীৰ্তন পঢ়াই ৰাইজৰ পৰা মই আশীৰ্বাদ ল'ব বিচাৰিছোঁ